আজিকালি ম্যাক্সিমাম কন্টেন্ট ক্রিয়েটর বা ডিজিটাল ক্রিয়েটর লিখাবোৰৰ কন্টেন্টবোৰ আনৰ হয়। কোনোবাই হয় কবিতা নহলে ডায়লগ ডাউনলোড দি নিজৰ পেজত আপলোড কৰে, কোনোবাই আকৌ লাভ ষ্টৰী ডাউনলোড দি নিজৰ পেজত আপলোড কৰি এইটো লিখে, গাইজ ছাপোৰ্ট দ্য পেজ। আই মিন ৱাই, সেইটোতো বাদেই দিলোঁ। কোনোবাই আকৌ নিউজ চেনেলছৰ ক্লিপ ডাউনলোড কৰি বা বেলেগ ভাইৰেল ভিডিঅ'জবোৰ ডাউনলোড কৰি নিজৰ পেজত আপলোড কৰি ভিউজ লৈ আছে। তেতিয়াহ'লে মোক এটা কথা কওকচোন, এই যে বায়'ত ডিজিটেল কণ্টেণ্ট ক্ৰিয়েটৰ বা কণ্টেণ্ট ক্ৰিয়েটৰ বুলি যে লিখে, ক্ৰিয়েট কি কৰিছে? আনৰ বস্তু ডাউনলোড কৰি নিজৰ পেজত আপলোড কৰাটোকতো ক্ৰিয়েটৰ বুলি নকয়। নিজে কণ্টেণ্ট ক্ৰিয়েট কৰাতটো ভিউজ একেবাৰে জিৰ', কিন্তু আনৰ কণ্টেণ্ট ডাউনলোড কৰি আপলোড কৰা ভিউজত কিন্তু মিলিয়ন ভিউজ। চ' টু অল দ্য কণ্টেণ্ট ক্ৰিয়েটৰ্ছ এণ্ড ডিজিটেল ক্ৰিয়েটৰ্ছ, ক্ৰিয়েট কি কৰিছা তোমালোকে? নে একচুৱেলি কণ্টেণ্ট চুৰ কৰি আপলোড কৰিছা নিজৰ পেজত? স্পেয়াৰ মি দ্য হৰৰ।